হেল্ল' এণ্ড ৱেলকাম টু ডিফেন্স জিকে ইউটিউব চেনেল। চ' ফ্ৰেণ্ডসকল, আজি মই আকৌ আলোচনা কৰিম আছাম টেট পৰীক্ষাত আহিবলগীয়া পৰিৱেশ অধ্যয়নৰ ওপৰত 10টা ইম্পৰ্টেণ্ট কুৱেশ্যন। গতিকে আপুনি যদি আছাম টেটৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, তেতিয়াহ'লে এই প্ৰশ্নবোৰ আপোনাৰ বাবে বহুত বহুত ইম্পৰ্টেণ্ট। গতিকে আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে মনোযোগ সহকাৰে চাই থাকক। আজিৰ প্ৰথমটো প্ৰশ্ন দিয়া আছে, জীৱৰ জীৱই নিজৰ খাদ্য নিজে তৈয়াৰ কৰি ল'ব পাৰে, তাক কি বোলে? উৎপাদক, উপভোক্তা, স্বভোজী, পৰভোজী? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, স্বভোজী। কুৱেশ্যন নম্বৰ টু দিয়া আছে, 1972 চনত মানৱ পৰিৱেশৰ ওপৰত আন্তৰ্জাতিক অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? অপশ্যন চাৰিটা, ছুইডেনৰ ষ্টকহোমত, আমেৰিকাৰ নিউয়ৰ্কত, ব্ৰাজিলৰ ৰিঅ'ত, ভাৰতবৰ্ষৰ দিল্লীত? কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ, ছুইডেনৰ ষ্টকহোম হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে, অজন স্তৰৰ ক্ষয়ীভৱনৰ বাবে দায়ী গেছটো কি? অক্সিজেন, নাইট্ৰজেন, ক্লৰ'ফ্লৰ'কাৰ্বন, কাৰ্বন ডাই অক্সাইড? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ক্লৰ'ফ্লৰ'কাৰ্বন হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে, ইক'লজি শব্দটো প্ৰথমে কোনে ব্যৱহাৰ কৰিছিল? ডাৰউইন, আৰ্নষ্ট হেকেল, মেণ্ডেল, লিউৱেনহুক? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, আৰ্নষ্ট হেকেল হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে, চিপকো আন্দোলন কোন চনত হৈছিল? 1970, 1971, 1972, 1973? ইয়াৰে কাৰেক্ট এনচাৰটো হ'ব অপশ্যন চি, 1972 হ'ব ইয়াৰে শুদ্ধ উত্তৰ। এতিয়া আছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈ। কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে, ধৰিত্ৰী দিৱস আৰ্থ ডে কেতিয়া পালন কৰা হয়? 5 জুন, 7 এপ্ৰিল, 1 ডিচেম্বৰ, 22 এপ্ৰিল? কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি, 22 এপ্ৰিল তাৰিখে পালন কৰা হয়। কুৱেশ্যন নম্বৰ ছেভেন দিয়া আছে, বিশ্ব জনসংখ্যা দিৱস কোন চনৰ পৰা পালন কৰা হৈছে? 1996, 1997, 1998, 1999? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1997, অপশ্যন বি কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ এইট দিয়া আছে, পক্ষীজ্বৰ সৃষ্টি কৰা ভাইৰাছবিধৰ নাম কি? H5N1, H4N2, H5N5, H5N1? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, H5N1 হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ নাইন দিয়া আছে, নৰ্মদা বচাও আন্দোলনৰ মূল নেতাজন কোন আছিল? সুন্দৰলাল বহুগুণা, মেধা পাটকাৰ, মেনকা গান্ধী, অখিল গগৈ? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, মেধা পাটকাৰ হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ টেন দিয়া আছে, আজিৰ অন্তিমটো প্ৰশ্ন, কোন তাৰিখে জনসংখ্যা দিৱস পালন কৰা হয়? 11 জুলাই, 12 জুলাই, 13 জুলাই, 14 জুলাই? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 11 জুলাই তাৰিখে জনসংখ্যা দিৱস পালন কৰা হয়। ফ্ৰেণ্ডসকল, আজি 10টা কুৱেশ্যন শেষ হৈ গ'ল। ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাব, আৰু যদি লাইক কৰা নাই প্লিজ লাইক কৰিব। চ' আপোনালোকে যিমানেই লাইক শ্বেয়াৰ কৰিব সিমানেই মই ভিডিঅ' বনাবলৈ উৎসাহ পাম। গতিকে আজিলৈকে ইমানেই, পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই।